Welcome back to my YouTube channel. মোৰ নতুন ভিডিঅ'লৈ অহাসকলক স্বাগতম জনালোঁ আৰু মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব আৰু বেল বুটামটো টিপি দিব যাতে মোৰ ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যনটো আপোনালোকে পাই থাকে। মই আজি চিকেন তন্দুৰী বনাম অভেনত আৰু এইখিনি মই মেৰিনেট কৰিছোঁ বিভিন্ন ধৰণৰ মছলা দি, তন্দুৰী মছলা, গৰম মছলা, আদা নহৰু পেষ্ট, কাশ্মীৰী লাল মিৰ্চি, তাৰপিছতে দৈ, গোটেইখিনি দি ইয়াক মেৰিনেট কৰি মই এতিয়া থৈ দিম 3 ঘণ্টামানৰ বাবে আৰু পিছত আপোনালোকক বাকীখিনি দেখাম। ফ্ৰেণ্ডছ, মই মেৰিনেট কৰি যিখিনি চিকেন ৰাখিছিলোঁ এইখিনি মই মোৰ অভেনত ৰতিচাৰি ৰ'দত লগাই দিছোঁ আৰু মেচিনটো চলি আছে, দেখিছেই। তন্দুৰী হৈ আছে, বেছি সময় হোৱা নাই, 5 মিনিটমান হৈছে। মই ইয়াক আধা ঘণ্টালৈকে এনেকৈ সিজাম আৰু সিজি থাকিব। চাই থাকক ভিডিঅ'টো শেষলৈকে আৰু যিসকলে নতুনকৈ আহিছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰিব, কমেণ্ট কৰিব। আপোনালোকেও এনেকৈ বনালে কেতিয়াবা ভিডিঅ'বোৰ মোৰ কমেণ্ট বক্সত দি দিব, ময়ো চাম। লগতে আপোনালোকেও ঘৰত ট্ৰাই কৰিব পাৰে, অভেনত তেনেকৈ তন্দুৰী চিকেন বনাব চেষ্টা কৰিব, যাতে দোকানত যিখিনি আমি দোকানৰ পৰা যিখিনি বস্তু খাওঁ তাতকৈ ঘৰত বনাই খোৱাই ভাল। চাওকচোন। মোৰ তন্দুৰী অলৰেডি হৈ গৈছে আৰু খুব ধুনীয়া হৈছে, যেন ৰেষ্টুৰেণ্টতহে বনালোঁ। আপোনালোকেও এনেকৈ ট্ৰাই কৰক। তন্দুৰী অলৰেডি হৈ গ'ল আৰু এই তন্দুৰী একচুৱেলি মই আজি খাবৰ কাৰণে 3-4জন মানুহ মই ইনভাইট কৰিছোঁ। তেওঁলোককো মই বনোৱা তন্দুৰী মই খুৱাম আৰু তেওঁলোকে